আর আমি শুনাছো জনজীবনলৈ গভীৰ আশংকা কঢ়িয়াই সোমবাৰে বিয়লি লক্ষীমপুৰ একাংশ কোভিড ৰোগীয়ে মুক্ত বিচৰণ কৰি ফুৰা ঘটনাই এতিয়া সমগ্ৰ অসমতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। এই মুহূৰ্তত আমি অধিক তথ্যৰ বাবে সংযুক্ত হৈছো লক্ষীমপুৰৰ ব্যুৰ চিফ জিতুমণি নেওগৰ সৈতে। জিতুমণি, অধিক তথ্য জানিব বিচাৰিম। হয়, দেখা গ'ল যে কালি বিয়লি যিহেতু প্ৰায় 4 বজাৰ পৰা আৰম্ভ হৈছিলে ঘটনা, কাৰণ লক্ষীমপুৰৰ যিখন ক'ভিড হস্পিটেল য'ত ক'ভিড যিসকল ৰোগী আছে তেওঁলোকক চিকিৎসা কৰি থকা হৈছে, প্ৰায় 43জন ৰোগী আছে, সেইখন পানীগাঁও তেলাহিত আছে। গতিকে তেলাহি ক'ভিড হস্পিটেলত দেখা গ'ল যে কালি 4 বজাৰ পৰা একাংশ ক'ভিড আক্ৰান্ত যি ৰোগী তেওঁলোকক চিকিৎসা কৰি থকা হৈছিলে, কিন্তু 4 বজাৰ পৰা তেওঁলোক বাহিৰলৈ ওলাই আহিলে আৰু ওলাই আহি তেওঁলোকে চহৰত ঘূৰি ফুৰিবলৈ ল'লে আৰু জুম বান্ধি তেওঁলোকে কথা পাতিবলৈ আৰম্ভ কৰিলে, আড্ডা মাৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰ লগতে য'তে ত'তে থু খেকা পেলাবলৈ আৰম্ভ কৰিলে, যাক লৈ সেই সমগ্ৰ চিকিৎসালয়ত চিকিৎসা কৰি থকা যিসকল চিকিৎসক কৰ্মী তেওঁলোক সম্পূৰ্ণৰূপে শংকিত হৈ পৰিলে আৰু তেওঁলোকে উপায়ুক্তৰ পৰা আৰম্ভ কৰি আৰক্ষী অধীক্ষকক জনালে আৰু তাৰ ফলত নিশাই এক আৰক্ষীৰ দল গৈ তেওঁলোকক নিয়ন্ত্ৰণ কৰিবলগীয়া হয় আৰু সমগ্ৰ ঘটনাৰ ইতিমধ্যে নিউজ লাইভৰ দৰ্শকে দেখিবলৈ পাইছে পৰ্দাত। আমি চেষ্টা কৰিম, ইয়াতে স্থানীয় লোক আছে, তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবৰ কাৰণে এই মুহূৰ্তত কি ক'ব তেওঁলোকে। মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথম, এই সমগ্ৰ যি ঘটনা আপোনালোকে দেখিলে নিউজ লাইভত, ত' আপোনাক কি ভাবিছে? মই এই কে বি ৰোডৰ মূল এটা প্ৰতিষ্ঠানৰ মুখতে আছোঁ, নৱৰ এজেঞ্চিৰ মুখতে। আমাৰ এই এলেকাটোৰ পৰা গোটেই ডাঙৰ এটা বিস্তীৰ্ণ জনসাধাৰণৰ এইখিনি লক্ষ্য পৰিভূত কৰা হৈছে। যোৱাকালি যিটো ঘটনা দেখা গৈছে এইটোৰ পৰা আমি ভাবিছোঁ যে আমি জনসাধাৰণে এই দুমাহ দিন ধৰি লকডাউনৰ পিছত আমি কি শিক্ষা পালোঁ, কি শিক্ষা পালোঁ, আমি কি ব্যৱস্থা গ্ৰহণ কৰিব শিকিলোঁ, নিজক আমি বচাবৰ কাৰণে কি যত্ন কৰিম বুলি ভাবিলোঁ। অতি মাৰাত্মক কথা হৈছে এতিয়া, আৰু বিশেষকৈ তেওঁলোকে এটা ফুটবল খেলা এখনত যেনেকৈ ধৰণে মানে খুব মুকলিমূৰীয়াকৈ মানে হেৰি কৰে, ঠিক তেনেকুৱা এখনে চাৰিওফালৰ পৰা ওলাই মেলি ডাক্তৰৰ ওচৰত ভীতিগ্ৰস্ত কৰি পেলাই এনেকুৱা এটা কৰিছে যেন, এই অৱস্থাটো যেন একেবাৰে মানে স্বতঃস্ফূৰ্ত অৱস্থা এটা, সকলো ফালৰ পৰা আজৰি হ'ল, কৰোণা যেন কৰোণাৰ পৰা যেন তেওঁলোক মুক্তভাৱে হ'ল, এতিয়া এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিছে যিটো অতি দুৰ্ভাগ্যজনক। এতিয়া লখিমপুৰবাসী হিচাপে আমি এটি প্ৰশাসনজনক অনুৰোধ জনাইছোঁ এই ক্ষেত্ৰত যাৱতীয় ব্যৱস্থাটো গ্ৰহণ কৰক, কাৰণ নহ'লে ইয়াৰ ফলস্থিতি অতি ভয়ংকৰ হ'ব। প্ৰশাসনক তেওঁলোকে অনুৰোধ জনাইছে কি ক'ব যে যিটো আপোনালোকে দৃশ্য দেখিলে, কৰোণা এটা শত্ৰু, এই শত্ৰুৰ কাৰণে গোটেই পৃথিৱীয়ে আজি আমাক প্ৰমাণ কৰি দেখুৱাইছে, তাৰ বিপক্ষে বহুত অসযোগ আন্দোলন কৰিছে, ইয়াৰ বিষয়ে মানে যথেষ্ট সচেতন হৈ পৰিছে ৰাইজ। আৰু এতিয়া কথা আছে, গভৰ্ণমেণ্টে আমাক যথেষ্ট সহায় কৰিছে, মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, মাননীয় মুখ্যমন্ত্ৰী মহোদয়, মাননীয় শিক্ষামন্ত্ৰী স্বাস্থ্যমন্ত্ৰী মহোদয়, আৰু তলত আমাৰ চিকিৎসকসকল পুলিচসকলে যিখিনি আমাক কাম আগবঢ়াইছে আমি তেখেতসকলক ধন্যবাদ দিছোঁ। কিন্তু আমাৰ যিকেইখন বাহিৰত আছিলে সেই বাহিৰৰ লোকসকলে আমাক যেনে তেনে তেওঁলোকক ইয়াত ইমান কষ্ট কৰি আমাৰ চৰকাৰ আনিলে, তেখেতসকলে সেই চৰকাৰক আনি পেলাই এতিয়া চৰকাৰক বিপদত পেলাইছে। আজি আহি পেলাই এনেকুৱা অৱস্থা হৈছে, কালি আহি পেলাই গোটেই তেওঁ যথেষ্ট উদ্বিগ্ন হৈছে। মই আপোনাৰ চলাইছোঁ কি ক'ব যে সমগ্ৰ কথা এটা বহুত দুখজনক কথা যিটো ঘটনা দেখা গ'ল। আচলতে মানুহবিলাক সচেতন কিয় হোৱা নাই, বিশেষকৈ মানে মই বিশেষকৈ সেইটোতে আচৰিত পাইছোঁ। আৰু চৰকাৰখনক, চৰকাৰখনে কৰিব কি, চৰকাৰ কোন, আমিয়েতো চৰকাৰ, চৰকাৰখনে কৰিব কি, কিমান ফালে চম্ভালিব, তেওঁলোকে ক'ৰবাত ঘটনা হয় তাত পুলিচ পঠাব, চবকে পুলিচেই প্ৰশাসন চলাব লাগিব নি, সেইটোতো সম্ভৱ নহয়, সেইটো কাৰো কাৰণে সম্ভৱ নহয়। বিৰোধী পক্ষই সদায় চৰকাৰক সমালোচনা কৰে, কিন্তু সু বিচাৰ, সু পৰামৰ্শ দিয়া মানুহ মই দেখা নাই বিৰোধীসকলৰ ভিতৰতো। আজি ঘটনা এইটো মানুহৰ সচেতন হোৱা নাই, মানুহ কিয় সচেতন হোৱা নাই, মানুহৰ বিকৃতি বুলি ক'ব লাগিব মানুহক। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।